মই তোমাক হাত জোর কৰিছো প্ৰয়োজন হলে মই তোমাৰ ভৰিটো ধৰিম দাদাই বহুত কষ্ট কৰি ডাঙৰ হৈছে কষ্ট কৰি এইখিনি পাইছে দাদাৰ যাতে তুমি শান্তি ভংগ নকৰা প্ৰত্যেকটো কথাতে যাতে তোমালোকে কাজিয়া নকৰা তোৰ নিজৰ সন্মান থকা হলে এনেকুৱা এটা কাম তই কেতিয়াও নকৰ তোক মই ইয়াকে শিকালো অর্ধাঙ্গিনী আজির খণ্ডটি উপভোগ করক নিশা ৮:৩০ মিনিটত।